মোর অহংকার আছে, সঁচা। মোর দাম্ভিকতা আছে, সঁচা। মোর সততা আছে, সঁচা। মোর সরলতা আছে, সঁচা। মোর দুর্বলতা আছে, সেইটো সঁচা। কিয়নো হে মোর কণ্ঠৰ শ্ৰোতা, তুমি মোৰ লগত আছা। সেয়া মোৰ জীৱনৰ চিৰন্তন সঁচা। নমস্কাৰ। পোনপ্ৰথমে মই আলোড়ন গোষ্ঠীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষকৈ আলোড়ন গোষ্ঠীৰ অংকুৰ বৰুৱা, যিজনৰ আমন্ত্ৰণ ক্ৰমে আজি মই আপোনালোকৰ সন্মুখত। বৰ্তমান গোটেই বিশ্ব যেন প্ৰকৃতি বিতুষ্ট হৈছে, চৌদিশে হাহাকাৰ, কৰোণাৰ আক্ৰান্ত, কলা বগাৰ যুদ্ধ, প্ৰলয়, ভূমিকম্প, অসমত বানপানী আৰু সৌষিদিনা অৰ্থাৎ কালি তিনিচুকীয়াত গেছৰ জৰিয়তে অগ্নিৰ যি লেলিহান তাণ্ডৱ, এই সকলোবোৰ দেখি শুনি আমি সকলোৱে হয়তো হতাশ হৈছোঁ, কিন্তু আমি জীয়াই থাকিবই লাগিব। আমি এইটো সঁচা কথা যে আজি এই যান্ত্ৰিকতাৰ যুগত প্ৰকৃতি কিছু বিতুষ্ট। আমি প্ৰথমেই সৰ্বমংগলৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। এই অনুষ্ঠানলৈ মোক নিমন্ত্ৰণ কৰাৰ বাবে এজন আবৃত্তি কৰ্মী হিচাপে মই আজি আপোনালোকৰ সন্মুখত। আবৃত্তি মোৰ জীৱন, আবৃত্তি মোৰ জীৱনৰ সংগী, আবৃত্তিয়ে মোৰ জীৱনৰ প্ৰথম প্ৰেমিকা। মই প্ৰথমে মোৰ এটি কবিতা, মোৰ নিজৰ এটি কবিতা, মই কবিতাটোৰে আজি অনুষ্ঠানটো মই আৰম্ভ কৰিব লৈছোঁ। কবিতাটিৰ নাম কথাবোৰ বাৰু এনেকুৱা কিয় হ'ল। কথাবোৰ বাৰু এনেকুৱা কিয় হ'ল, কথাবোৰ বাৰু আমি সৰুতে পঢ়াৰ দৰে কিয় নহ'ল। এই যে পাঠশালাত পঢ়িছিলোঁ, মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্যপথত ৰম, অথবা অহিংসাই পৰম ধৰ্ম, পাৰিলোঁ জানো। আমিতো পঢ়া নাছিলোঁ সত্যৰ অন্বেষণক ফেঙুচালি কৰিম, অথবা অস্ত্ৰয়ে সমাজ গঢ়িম। তেনেহ'লে কথাবোৰ এনেকুৱা কিয় হ'ল। আপোন মাতৃৰ অশ্ৰুনি গৰাই বিশ্ব মাতৃসেৱা, পিতায়েতো সৰুতে নিশিকালে কাহানিও, তেনেহ'লে কামবোৰ এনেকুৱা কিয় হ'ল। বিশ্ব শান্তি যজ্ঞ নকৰিলোৱেই জানিবা, 83 লেখীয়া হত্যাযজ্ঞ ৰুধিব নোৱাৰোনে। ঠিক একেদৰেই ধেমাজিৰ শিশু আৰু 30 অক্টোবৰৰ আৰ্তনাদে বাৰে বাৰে আমি কিয় সোধোঁ। ঘটনাবোৰ বাৰু এনেকুৱা কিয় হ'ল। 85 নিৰ্বাচনেই হওক অথবা 2016, অতি পৰিৱৰ্তনৰ আশাত অপৰিৱৰ্তিত সমাজ এখন আমি কিয় গঢ়োঁ। কথাবোৰ বাৰু এনেকুৱা হ'ব নোৱাৰেনে। শান্তিৰ চৰাই জুৰি আকাশত এৰি নিদি বুকুত সাৱতি ল'ম, বাহ্যিক স্বচ্ছতাতকৈ আদৰ্শৰ স্বচ্ছতাৰে সমাজ গঢ়িম,
গীত বুলি আমোদে নকৰি আটাই হৃদয়ঙ্গম কৰিম মানুহে মানুহৰ বাবে, যদিহে অকণো নাভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো, কোৱা ভাবাচোন, কথাবোৰ যদি এনেকুৱা হয়, মোৰ বিশ্বাস, মোৰ আশা, এদিন নহয় এদিন কথাবোৰ এনেকুৱাই হ'ব। ধন্যবাদ। আমি কথা পাতিম, আমি বিভিন্ন বিষয়ে আমি আলোচনা কৰিম, মত বিনিময় কৰিম। যদি আপোনালোকৰ কিবা সুধিবলগীয়া আছে, মোক যদি সুধে, তেতিয়াহ'লে অনুষ্ঠানটো আগুৱাই নিবলৈ মোৰ কাৰণে সুবিধা হ'ব। আবৃত্তি সংক্ৰান্তীয় যিকোনো কথা আপোনালোকে মোৰ লগত মত বিনিময় কৰিব পাৰে। আবৃত্তি আচলতে আমি কেৱল এটা কলা হিচাপেই যদি আবৃত্তিক ধৰোঁ, তেতিয়া আমি অলপ ভুল কৰা হ'ব। আবৃত্তি আমাৰ জনজীৱনৰ আটাইতকৈ লাগতিয়াল কথা। আবৃত্তি মানে কেৱল কবিতা এটা সুৰ লগাই মাতি যোৱাটোকে আবৃত্তি বুলি নকয়। এই যে মই আপোনালোকৰ লগত কথা পাতি আছোঁ, ইও এক আবৃত্তি। আবৃত্তি সংগীত নহয়, আবৃত্তি সংলাপ লেখিয়া প্ৰক্ষেপণ নহয়। আবৃত্তি তেনেহ'লে কিনো? মুখেৰে উচ্চাৰিত প্ৰতিটো ভাৱ ব্যঞ্জক ধ্বনিয়েই হৈছে আবৃত্তি। আমি ভালকৈ আবৃত্তি কৰিবৰ বাবে প্ৰথম কথা, আমাৰ কণ্ঠস্বৰত মাধুৰ্যতা থাকিব লাগিব। পুৰুষেই হওক বা নাৰীয়েই হওক, আমাৰ কণ্ঠৰ মাধুৰ্যতাটো নিতান্তই প্ৰয়োজন। দ্বিতীয় কথা আৰু আটাইতকৈ লাগতিয়াল কথাটোৱেই হৈছে উচ্চাৰণ। আমি শুদ্ধ উচ্চাৰণ কৰিবই লাগিব। এটা ভুল উচ্চাৰণে গোটেই অৰ্থটোৱেই সলনি কৰি পেলায়। অকল অৰ্থ সলনি কৰাটোৱেই নহয়, এটা ভাষা বিনষ্ট কৰে যদি আমি উচ্চাৰণটো ভুল কৰোঁ। আমি তিনি নম্বৰ কথাটোত গুৰুত্ব দিব লাগিব, প্ৰকাশভংগী। সেইটোৱেই মূল কথা। আমি এটা কবিতা যেতিয়া আবৃত্তি কৰিম, কবিতাটোৰ মন ভাৱটো আমি কেনেদৰে প্ৰকাশ কৰিছোঁ, এই ভাৱ প্ৰকাশটোৱেই আমাৰ মূল কথা। আমি কবিতাটো নুবুজাকৈ, বহুতেই কবিতাটোৰ ভিতৰৰে নুসুমোৱাকৈ কবিতাটো নিজস্ব এটা সুৰ লয়, কিছুমানে কিছুমানে অনুকৰণ কৰে, কৰি লৈ পেলাই কবিতাটো আবৃত্তি কৰি যায়। সি আচলতে কেতিয়াবা হয়তো শুনি ভাল লাগিব পাৰে, কিন্তু কবিতাটো নুবুজাকৈ যদি আবৃত্তি কৰে, তেতিয়াহ'লে আচলতে কবিতাটোক অপমান কৰা হয়। মই সৰু এটা খুব জনপ্ৰিয়, অতিকৈ জনপ্ৰিয় আৰু অসমীয়া কাব্য জগতৰ মানে এটা মাইলষ্টোন বুলি ক'ব পাৰি যিটো কবিতা, হেম বৰুৱাদেৱৰ মমতাৰ চিঠি। মই কবিতাটোৰ বিশ্লেষণ কৰিছোঁ, মই ফেচবুকতো কবিতাটোৰ বিশ্লেষণ দিছোঁ। মই এটা সৰু কথা কৈ দিওঁ তাতে, আপোনালোকে মন কৰিছে নাই ক'ব নোৱাৰোঁ। কবিতাটোত যিখিনি অৰিজিন প্ৰিণ্ট, অৱশ্যে নতুনকৈ পিছত বহুতেই প্ৰিণ্ট কৰিছে, আগৰ কথাটো অকণমান প্ৰিণ্টিং মিষ্টেক বুলি ভাবিছে, কিন্তু হেম বৰুৱাদেৱৰ নিজৰ হাতৰ আখৰেৰে লিখা তাত আছে এই কথাটো। আৰু অলপ ডাঙৰ হ'লে তাক স্কুলত নাম লগাই দিম। তাৰপিছত আছে স্কুলত থকা সেই সময়খিনি। এই স্কুল আৰু স্কুল, স্কুল বুলি আচলতে মাকে পুতেকৰ কথা কৈছে, পুতেকৰ পুতেকে সেইখিনি সময়ত স্কুল শব্দটো কৈছিলে, হয়তো তাৰমানে পুতেকৰ মাত ফুটো নুফুটো, ভালদৰে শব্দ উচ্চাৰণ কৰিব নোৱাৰে, আৰু পিছৰবাৰ সেই কথাটো মাকে নিজৰ কথা কৈছে, স্কুলত থকা সেই সময়খিনি। আৰু ডাঙৰ হ'লে স্কুলত তাক নাম লগাই দিম, স্কুল, হস্ৰ ই এটা আগত আছে। আমি বহুতেই ভাবোঁ সেইটো প্ৰিণ্টিং মিষ্টেকৰ ফলত স্কুল হৈছে, আৰু স্কুল বুলি ক'লে ভুল কোৱা হ'ব, সেইকাৰণে আমি বেছি শুদ্ধ কৰিবলৈ গৈ আমি স্কুল বুলি কৈ দিওঁ।
স্কুলটো পিছত আছে, আগত স্কুল আছে। এই কথাখিনি আমি অকণমান উপলব্ধি তেতিয়াই কৰিম যেতিয়া আমি কবিতাটোৰ ভিতৰলৈ সোমাই যাম। মই এইখিনিতে এটা কথা কৈ দিওঁ, আমি আবৃত্তিকাৰসকল, মই প্ৰায়ে কওঁ এই কথাটো, আবৃত্তিকাৰৰ ভূমিকাটো কি? গুৰুজনাই পূজাক তিনিভাগত বিভক্ত কৰিছিলে, মৃন্ময়, চিন্ময়, তন্ময়। মৃন্ময় পূজা মাটিৰ মূৰ্তি সাজি পূজা কৰে, পূজা শেষ হ'ল মূৰ্তিটো নদীত উটুৱাই দিলে বা এঠাইত থৈ দিলে। তন্ময় পূজা এক ধ্যান এক মনেৰে পূজা কৰিছে, যিখিনি ঋষি মুনিসকলে কৰে। আৰু চিন্ময় পূজা নাম কীৰ্তন, নিজেও জ্ঞান অৰ্জন কৰিছে আৰু দহজনক সেই জ্ঞান বিলাই দিছে। আৰু গুৰুজনাই চিন্ময় পূজাক সৰ্বশ্ৰেষ্ঠ বুলি কৈছিলে। আমি আবৃত্তিকাৰসকল আচলতে সেই চিন্ময় পূজাৰ সেই পূজাৰীজন, অৰ্থাৎ সেই ভকতজন। আমি জ্ঞান অৰ্জন কৰিছোঁ, আমি কবিতাটোৰ অৰ্থটো বুজিছোঁ, আৰু শ্ৰোতাক আমি তাৰ অৰ্থটো বুজাই দিছোঁ। আমি আবৃত্তিকাৰসকল সেই চিন্ময় পূজাৰ ভকতজন। কবিতা যেতিয়া আমি এটা আবৃত্তি কৰিম, তেতিয়া কবিতাটো প্ৰথম কথা আমাৰ, কবিতাটো যদি আমি মুখস্থ নাথাকিবও পাৰে, কেতিয়াবা অসুবিধা হয় মুখস্থ নাথাকিলে, মুখস্থ থাকিলে সুবিধা হয়। কিন্তু যদি মুখস্থ নাথাকে, আমাৰ কণ্ঠস্থ হ'ব লাগিব। মুখস্থ আৰু কণ্ঠস্থৰ মাজত পাৰ্থক্য আছে। কথাটো আমি যেতিয়া কবিতাটো পঢ়িম, এটা শব্দ চালেই যাতে আমি গোটেই লাইনটো পঢ়িব পাৰোঁ। যদি আমি প্ৰতিটো শব্দ আমি চাই চাই মাতোঁ, তেতিয়া আমাৰ মনোযোগটো কবিতাৰ মাজলৈ, মানে কাগজখনলৈ গুচি যায়, আৰু তেতিয়া কবিতাৰ ভিতৰলৈ আমি সোমাব নোৱাৰোঁ। গতিকে আবৃত্তিকাৰে এইখিনি কথা লক্ষ্য কৰাটো উচিত। মোৰ এইখিনিতে এজন এটা প্ৰশ্ন আহিছে, মানে মন্তব্য কৰিছে, নাটকীয় ভংগীমাৰে আবৃত্তি কৰিবলৈ গৈ সুৰক প্ৰাধান্য দিয়াৰ ফলত যে আবৃত্তিটো বৰ বেয়া লগা হৈ যায়, সেই সম্পৰ্কে দুআষাৰ ক'ব। প্ৰশ্নটো হয়তো আলোড়ন গোষ্ঠীৰ পৰাই আহিছে এই প্ৰশ্নটো। নাটকীয় ভংগীমাৰে আবৃত্তি কৰিবলৈ গৈ সুৰক প্ৰাধান্য দিয়াৰ ফলত, সেইটো আজিৰ তাৰিখত খুবেই মানে এটা চলি আহিছে। অকল নাটক নহয়, অকল নাটকীয় ভংগীমা বুলিয়েই মই নকওঁ, সুৰটো থাকেই। মই এইখিনিতে মই একেবাৰে নস্যাত কৰিব নোৱাৰোঁ এটা কথা, সুৰ সুৰ এটা থাকিবই। আজি মই কথা কৈছোঁ, মোৰ এটা নিজস্ব সুৰ আছে। আপুনি কথা কৈছে, আপোনাৰ এটা নিজস্ব সুৰ আছে। তেওঁ কথা কৈছে, তেওঁৰ এটা নিজস্ব সুৰ আছে। সুৰটো থাকিবই। কিন্তু নাটকীয় ভংগীমা বুলি ক'লে আজিৰ তাৰিখত কি হৈছে, আবৃত্তিৰ ক্ষেত্ৰত দুটা কথা হৈছে। নাটকৰ সংলাপ প্ৰক্ষেপণৰ দৰে আবৃত্তি কৰাৰ এটা প্ৰৱণতা হৈছে। মই লগতে কৈছোঁৱেই, আবৃত্তি কোনো সংলাপ প্ৰক্ষেপণ নহয়। সংলাপ প্ৰক্ষেপণৰ প্ৰৱণতাটো আজিকালি খুব মানে জনপ্ৰিয় হৈ পৰিছে। হয়তো কোনোবা জনপ্ৰিয় অভিনেতাৰ আবৃত্তি তেওঁলোকে শুনি পেলাই সেইটোকে অনুকৰণ কৰিছে, তেওঁলোকৰ প্ৰিয় কোনোবা আবৃত্তিকাৰৰ আবৃত্তি শুনিছে, অভিনেতাৰ আবৃত্তি শুনিছে, শুনি পেলাই তেওঁলোকে সেইটো ফ'ল' কৰিবলৈ গৈছে। আৰু এটা হৈছে কবিতা পাঠ। কবিতা পাঠ, কবিতাটো পাঠ কৰি গৈছে, সেইটো সাধাৰণতে আধুনিক কবিতাৰ ক্ষেত্ৰত হয়। এই কথাটো মই বহু জেগাত কৈছোঁ, মই আজিও কওঁ, যিখিনি আবৃত্তিকাৰ মই নতুন চাম বুলিয়েই কওঁ, নতুনকৈ যিসকলে আবৃত্তিকাৰ, আজি ফেচবুকত আবৃত্তিকাৰ অজস্ৰ হৈছে, বহুতেই আবৃত্তি কৰে। গতিকে আবৃত্তি, তেওঁলোকে আবৃত্তি কৰোঁতে অকণমান আখৰা কৰাটো উচিত।
আখৰা মানে মই সেই কবিতাটো অকল আখৰা কৰাৰ কথা কোৱা নাই। অপ্ৰীতিকাসকলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা, অম্বিকাগিৰি ৰায় চৌধুৰীৰ কবিতা আখৰা কৰক, তেতিয়া তেওঁলোকে বুজি পাব শব্দ ছুই, তেওঁলোকে তেতিয়া বুজি পাব আৰোহণ অৱৰোহণ কাক কয়। কাৰণ আজিৰ কবিতাত যিখিনি আধুনিক কবিতা, যিখিনি সচৰাচৰ ফেচবুকত দেখি থকা যায় আবৃত্তিকাৰ, তেওঁলোকে আধুনিক কবিতা আবৃত্তি কৰে, এটা নিৰ্দিষ্ট ধাৰা এটাত গৈ থাকে, তাতে ক'ৰবাত নাটকীয়তা এটা ব্যৱহাৰ কৰি দিলে, আৰু এই নাটকীয়তাটো কথা মই এইখিনিতে কওঁ, আবৃত্তিকাৰৰ ৰসৰ ওপৰত সম্যক জ্ঞানটো থকাটো উচিত। আমি ৰস আবৃত্তিকাৰসকলে নিজে কিয় লওঁ? ৰসটো নিজৰ বস্তুটো নহয়, ৰসটো শ্ৰোতাৰ। আমি নিজেই ৰসটো লওঁ আবৃত্তিকাৰসকলে। মমতা চিঠি বহুতত দেখিছোঁ কান্দি কান্দি আবৃত্তি কৰে, তুমি কিয় কান্দিছা? তোমাৰ আবৃত্তিয়ে শ্ৰোতাক কন্দুৱাব। আমি যেতিয়া ৰসৰ কথা মই এইকাৰণেই কৈছোঁ যে আবৃত্তিকাৰসকলে স্থায়ী ভাৱটো লওক, স্থায়ী ভাৱটো লওক, ৰসটো শ্ৰোতাক দিয়ক, তেতিয়া এই নাটকীয়তাটো নাহে। যিটো নাটকীয়তা, অতি নাটকীয়তা নাটকৰ ভাগ আছে, তেনেকৈ কবিতাৰো ভাগ আছে। গতিকে আমি এই নাটকীয়তাটো তেতিয়া আমি প্ৰয়োগ নকৰিম যেতিয়া আমি ৰসটো অডিয়েঞ্চক দিব বিচাৰোঁ। আপোনালোকে হয়তো একদম লাইট কথা এটা কৈছোঁ, আপোনালোকে হয়তো মন কৰিছে, কিছুমান মানুহ আছে যে হাঁহি উঠা কথা এটা কৈছে, কোৱাৰ আগমুহূৰ্তত তেওঁ নিজে হাঁহি লৈছে, তেওঁ কথাটো ক'বই নোৱাৰে, হাঁহি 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 কথাটো কৈছে, তাৰ ফলত যেতিয়া আমি কথাটো শুনো কোনো ৰস নাপাওঁ। বহুত মানুহ আছে তেনেকুৱা, আমি একো ৰসেই নাপাওঁ, কিন্তু কিছুমান মানুহ আছে গহীনকৈ কথাটো কৈছে, আমি কিন্তু হাঁহি হাঁহি আমাৰ পেট বিষাই গৈছে। তাৰমানে তেওঁ স্থায়ী ভাৱটো ল'ব পাৰিছে, ৰসটো অডিয়েঞ্চক দিছে। গতিকে এই ক্ষেত্ৰত যথেষ্ট কণ্ট্ৰভাৰ্চি। আজিৰ প্ৰজন্মই বা আজিৰ যিখিনি আবৃত্তিকাৰ, বিশেষকৈ অভিনেতা আবৃত্তিকাৰখিনিৰ কথা কৈছোঁ মই, তেখেতসকলে অন্তত জ্যোতিপ্ৰসাদ অম্বিকাগিৰি ৰায় চৌধুৰীৰ কবিতা পঢ়ক। কাৰণ নাটকৰ সংলাপৰ দৰে জ্যোতিপ্ৰসাদৰ কবিতা এটা আবৃত্তি কৰিব নোৱাৰে, অম্বিকাগিৰি ৰায় চৌধুৰীদেৱৰ কবিতা এটা আবৃত্তি কৰিব নোৱাৰে। গতিকে এই আৰোহণ অৱৰোহণ শব্দ ছুইং, কোনটো শব্দত জোৰ দিব লাগে, কোনটো শব্দ কেনেকুৱাকৈ উচ্চাৰণ কৰিব, কোনটো শব্দ ভিতৰৰ পৰা, বুকুৰ ভিতৰৰ পৰা আহিব, পেটৰ পৰা আহিব, কোনটো কোনটো শব্দত আপুনি কোমলতা ৰাখিব, অন্ততঃ জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা অম্বিকাগিৰি ৰায় চৌধুৰী এখেতসকলৰ কবিতাত সেই তেনেকুৱা কথাবিলাক আছে। আজি নতুন কবিতা এটা, আধুনিক কবিতা এটাত সেই বস্তুটো পোৱা নাযায়। বৰ্ণালী পবিত্ৰ শৰ্মা, তেখেতে কাঞ্চনজংঘাৰ বুৰঞ্জী কবিতাটো আবৃত্তি কৰিবৰ বাবে অনুৰোধ জনাইছে। কাঞ্চনজংঘাৰ বুৰঞ্জী কবিতাটো যথেষ্ট দীঘল, মই গোটেই কবিতাটো আবৃত্তি নকৰোঁ, মই কবিতাটোৰ কেইটামান পংক্তি মই আবৃত্তি কৰি দিছোঁ। মই কাঞ্চনজংঘা তোহাৰ সুপ্ৰসিদ্ধ, মই অপ্ৰভেদেৱীৰ, মোৰ যতা ঝৰি ঝৰি নিজৰি নিজৰি বৈ নিগৰি নিগৰি অবিৰল কল কল, শৈলজা পয়ুধৰা পিজু সৰিলা সুৰধনী গংগা, প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন্য জুৰি মোৰ আলোক নৃত্য কৰি বিহপাই বিশ্বতে ৰঞ্জন দুদি, মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত, সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰি, দোগ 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 দম্বৰু বাজে
মো মাজত কিছু পংক্তি এজ হয়ে গেছ দুগ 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 দম বরু বাজে মূরে সুতালত নৃত্য চম্বক নাচে বাজে রুচ্চ তাল নাচে মহাকাল অভিনব তাণ্ডব বিবিধ বিভঙ্গ উরঙ্গ বিরঙ্গ মজ্জাত জ্বলি উঠে সৃষ্টির ইঙ্গিত দম্বরুত বাজি উঠে প্রলয়র সঙ্গীত নয়নর দৃষ্টিত আলোক বৃষ্টি মানবর কল্পনাত সেই জ্যোতি প্রপাতত গজি উঠে যোগে যোগে অভিনব কৃষ্টি ঘোর প্রলয়র তরঙ্গঘাতত জলত ঘর্ষণত সৃষ্টির বিদ্যুৎ ইঙ্গিত জাগে সৃষ্টির মেঘরাকে খুগভীর গাজনি গাজে সৃষ্টি সৃষ্টি বরি দুগ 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 দম্বর বাজে সরাসর সৃষ্টি অমৃত সংঘা শুভ্রকে সীময় কাঞ্চন জঙ্ঘা দুগ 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 কই দম্বর বাজিয়ে রোল মহাকালে নাচিলেহি বর্বর তাণ্ডব জাগে যত মহাকাই দৈত্য দানব যক্ষ যক্ষ কত অসুরর সংঘ বিভৎস উল্লাসে নাচে অভঙ্গ পৈশাচী কল্পনাই দেখুয়াই হুতামোতা উৎকত রূপ মুক্ত হল সৌন্দর্যর আদিম স্বরূপ জ্বলিল পৃথিবী জুড়ি কাম গন্ধিতু আঘাতত জনমিল সুর উন্মত্ত ফুটন্ত ছন্দ জঞ্জাবৃত ঘ্রেখনে ঘ্রেখনে উঠে দানবীয় বাজনার ঝঙ্কারে গর্জে উঠে হুহুঙ্কার জলে লেলি হান যজ্ঞ ভোগ লালসার অসংযত তামসী তৃষ্ণার তোমাকীর্ণ করি জীবনের পারাবার ক্ষণে ক্ষণে ঘটে মহামার আপুনি হয় সারখাৰ মই কাঞ্চনী জংঘা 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 মই কাঞ্চন জংঘা। ধন্যবাদ। কবিতাটো যথেষ্ট দীঘল, মই কবিতাটোৰ আধা আধাৰো আধা মই আবৃত্তি কৰিছোঁ। আলোয়ান গোষ্ঠীৰ পৰা আৰু এটা প্ৰশ্ন কৰিছে, আমি জনমতে মমতাৰ চিঠি আপুনি বাংলাদেশতো আবৃত্তি কৰিছে, ইয়াৰ অভিজ্ঞতা সম্পৰ্কে ক'বচোন, লগতে মমতাৰ চিঠি আবৃত্তি। আচলতে মমতাৰ চিঠি কবিতাটো মই 90 দশকতেই প্ৰথম পৰীক্ষামূলক প্ৰচেষ্টা এটা কৰিছিলোঁ। মই এইখিনি এটা কথা কৈ দিওঁ, আজি আবৃত্তি লৈ পেলাই বহুতেই বহুত পৰীক্ষামূলক কাম কৰি আছে, কিন্তু এই মমতাৰ চিঠি কবিতাটোত মই কবিতাটো লৈ পেলাই কৰা নাই, মই আবৃত্তিক লৈ পেলাই পৰীক্ষামূলক কাম কৰিছোঁ। কাৰণ এই মমতাৰ চিঠি মই 90 দশকতে কৰিছিলোঁ, তাৰপিছত মমতাৰ চিঠি হাৰমৰ্মটো লৈ পেলাই ভ্ৰাম্যমানতো হ'ল, কিন্তু কবিতাটো ৰখা নাই, তেওঁলোকে কবিতাটো হাৰ মনত ৰাখিছে। এতিয়া বোলছবিও হ'বলৈ হয়তো গৈ আছে, শুনিছোঁ। মমতাৰ চিঠি মই কেইবাবাৰো কেইবা প্ৰকাৰেও মই কৰিছোঁ, কিন্তু মমতাৰ চিঠিত এতিয়ালৈকে তিনিগৰাকী অভিনেত্ৰীয়ে অভিনয় কৰিছে। দলি দেৱী, তেওঁ ভাল অভিনেত্ৰী। তাৰপিছত অভিনয় কৰিছিলে এগৰাকী কাৰ্বি আংলঙৰ ছোৱালী, মই ঠিক নামটো পাহৰিলোঁ, মই এটা কৰ্মশালাত গৈ পেলাই ছোৱালীজনী পাইছিলোঁ। কৰ্মশালাৰ যিটো ৱৰ্কশ্বপ প্ৰডাকশ্যন, সেই প্ৰডাকশ্যনটোত মই কৰিছিলোঁ, মই ঠিক ছাত্ৰীগৰাকীৰ নামটো পাহৰি গ'লোঁ, মই তেওঁক লৈ কৰিছিলোঁ। তাৰপিছত মই কেইবাবাৰো ৰুচিৰা শীল, খুব ভাল আবৃত্তিকাৰ অভিনেত্ৰী, তেওঁ কেইবাবাৰো কৰিছে মমতাৰ চিঠি। মই কবিতাটোৰ লগত গোটেই কবিতাটোৰ
ভাবটো অভিনয়েৰে তেওঁ মঞ্চত বেকগ্ৰাউণ্ডত কবিতাটো আবৃত্তি হৈ থাকে আৰু মঞ্চত তেওঁ গোটেই ভাবটো মাইম বুলিয়ে ক'ব লাগিব কিন্তু অভিনয় তেওঁ মুখত সংলাপ নাছিলে কিন্তু অভিনয়েৰে অভিনয় আৰু কবিতাটো পেৰেলি গৈ আছিলে মই তেনেকুৱাকৈ কৰিছোঁ মমতা চিঠিটো আবৃত্তি কৰিব দিছে আচলতে মমতা চিঠিটো যিহেতু নাৰীকণ্ঠৰ কবিতা নাৰীৰ আৱেগ যদিও কবিতাটো পুৰুষে লিখা আপোনালোকে কিমান মানে গ্ৰহণযোগ্য হ'ব মই নাজানো মই কৰিম বাৰু কবিতাটো মই আৰু এটা কমেণ্ট কমেণ্টৰ পাজলৈ যোৱাৰ আগতে মই বাৰু এবাৰ মোক দুটা কবিতাৰ কথা কোৱা হৈছে এজন জাহ্নু মহন্ত তেখেতে কৈছে ভূপেন দাৰ আপোনাৰ পচন্দৰ গীত এটা এইখিনিতে মই কৈ দিওঁ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ ওচৰত মই তেখেতৰ গানৰ আবৃত্তিৰ কাৰণে মই অনুমতি বিচাৰি গৈছিলোঁ তেখেতৰ কেইবাটাও গান মই আবৃত্তি কৰিছোঁ মমতা কি বিমূৰ্তমণি খাতি প্ৰচণ্ড ধুমুহা পাহাৰ ভৈয়ামৰ সংগম ধৰিতে মোক মানুহে মানুহৰ বাবে তপ্ত তীখাৰে কেইবাটাও কবিতা তেখেত কেইবাটাও গীত মই আবৃত্তি আকাৰত মই পৰিৱেশন কৰিছোঁ মই অকল আবৃত্তি আকাৰতেই নহয় আবৃত্তিৰ লগত অভিনয় আবৃত্তিৰ লগত আংগিক প্ৰচণ্ড ধুমুহা তপ্ত তীখাৰে এই দুয়োটাৰ লগতে মই আংগিক ব্যৱহাৰ কৰিছোঁ মানুহৰ মানুহৰ বাবে সম্পূৰ্ণ মই নাটকীয়তাৰে কৰিছোঁ বিমূৰ্তময় নিশাটি মই কেইবাবাৰো কৰিছোঁ বিমূৰ্তময় নিশাটি মই নৃত্যৰ জৰিয়তে মই আংগিকৰ জৰিয়তে অভিনয়ৰ জৰিয়তে বিভিন্ন ধৰণে মই পৰীক্ষা কৰিছোঁ মই এইটো বিমূৰ্তময় নিশাটি মই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ পাহাৰ ভৈয়ামৰ সংগম ধৰিতে মই এই গীতটোকে আবৃত্তি কৰাৰ প্ৰয়াস কৰিছোঁ কবিতাটো এই গীতটো আপোনালোকে সকলোৱে জানেই ডক্টৰ ভূপেন হাজৰিকাদেৱ যেতিয়াই অসমত কিছু সংকটপূৰ্ণ অৱস্থা আহে তেতিয়াই তেখেতৰ কণ্ঠ আৰু কলমে চিঞৰি উঠে তেনেকুৱা এটি সংকটপূৰ্ণ অৱস্থা আহিছিলে এসময়ত কুকৰাজ্যত আমি সকলোৱেই জানো সেইখিনি সময়ত তেখেতে লিখিছিলে এই গীতটি সেই সময়ত যথেষ্ট জনপ্ৰিয় হৈছিলে পাহাৰ ভৈয়ামৰ সংগম থলিতে বন্ধু এজন মোৰ আছিলে এদিন ৰদালিৰে ভৰা সেই সোণালী সুদিন একেলগে খেলা পুৱা গধূলি বেলা সেই শান্ত পাহাৰ একেলগে খেলা পুৱা গধূলি বেলা সেই শান্ত পাহাৰ সেই ধনী নিজৰাৰ একেলগে বজালো জেবিন সোণ সৰি পৰা সোণালী সুদিন ৰদালিৰে ভৰা সেই সোণালী সুদিন ওখ ওখ শাল বনৰ ছায়াৰ দেশত মেঘ আৰু কুঁৱলীৰ কোমল কোলাৰ মায়াৰ দেশত গুণ বাৰুদৰ কত নিহত জনৰ গুণ বাৰুদৰ কত নিহত জনৰ কেঁচা তেজেৰে দেখো পৃথিৱী ৰঙীন কেনিবা উৰি গ'ল সোণালী সুদিন পাহাৰ আৰু লোহিতৰে আকাশ তলিত তুমি বজোৱা চিফুং বাহিৰ প্ৰতিধ্বনি তুমি বজোৱা চিফুং বাহিৰ প্ৰতিধ্বনি তুমি আৰু মই সমভাগী হৈ তুমি আৰু মই সমভাগী হৈ পুনৰ আনো আহা সোণালী সুদিন ৰদালিৰে ভৰা সেই সোণালী সুদিন পাহাৰ ভৈয়ামৰ সংগম থলিতে বন্ধু এজন মোৰ আছিলে এদিন
রোদালিরে ভরা সেই সোণালী সুদিন, একেলগে খেলা পুৱা গধূলি বেলা সেই শান্ত পাহাৰ, সেই ধনী নিজৰাৰ একেলগে বজালি যে বীণ, সোণ সৰি পৰা সোণালী সুদিন, ৰ'দালিৰে ভৰা সেই সোণালী সুদিন। ধন্যবাদ। কবিতাটো মোৰ হাতত নাই, কথাটো হাতত নাই মোৰ তাতো। আচলতে দুটা মই অতি দুঃখিত, অন্তৰীপ কাকতিয়ে তেখেতে ছৈয়দ আব্দুল মালিকৰ মই অসমীয়া কবিতাটি শেষৰ পংক্তিটো শুনিব বিচাৰিছে। আচলতে মোৰ হাতত কবিতাটো এই মুহূৰ্তত মোৰ হাতত নাই, আৰু বিষ্ণুৰ ভাইতে কিমান ৰাতি অন্তৰীপ কাকতিয়ে কৰিব দিছে বিষ্ণুৰ ভাইতে কিমান ৰাতি, মই কবিতাটো সেইটো খুব দীঘল কবিতা, সেই কবিতাটো মই বাৰু অকণমান মাতি দিছোঁ। বিষ্ণুৰ আভা এতিয়া কিমান ৰাতি, তুমি হাৰে আছা হাৰে আছোঁ আমি, আৰু হাৰে আছে প্ৰীতি, বিহুৰ তৰিত চিফুং বাহি কৰুণ সুৰ, বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকু চকুৰ পানীৰে পূৰ, মাজনিশা কোনে ৰাজ আলিয়েদি আক্ষেপ কৰি যায়, বিষ্ণুৰাভা নাই নিজান চেলতে, তুমি হাৰে আছা হাৰে আছে ক্ৰুৰ ইটাৰ দেৱাল, বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচোনৰ লয়ৰা, বিষ্ণুৰাভা তুমি হাৰে আছা হাৰে আছে, আৰু জাগ্ৰত জনতা নিজবিহীন ৰাতি, বিহু পথাৰত ৰৈ আছো আমি, ৰৈ আছে এয়া মনোৰমা সখী, ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি, হেজাৰ জনৰ অবিৰাম কুৰুলি, সকলোৰে মুখ প্ৰশ্নমুখৰ আজি বিহুৰ ৰাতি, কাৰাগাৰৰ দ্বাৰ কেতিয়া মুকলি হ'ব, বন্দী সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব, প্ৰাণহীন আজি কীৰ্তিমাত সুৰ প্ৰাণহীন বিহুতৰে, বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সচাভিগৰ ৰোল, মাজনিশা কোনে মৰি শালি জুৰি চিঞৰি উঠে কল্লোল, বন্ধু জীৱনৰ কল্লোল, দাস কেপিটেল এঘাৰ পৃষ্ঠা বাকী, মাজনিশা কোন চিনয়নে পৰে পোহৰ পোহৰ উদয়াচলত ৰবি, নৱজীৱনৰ প্ৰৱেশ দ্বাৰত ইতিহাস ৰ'ল সাক্ষী। কবিতাটো আৰু আছিলে, মই এইখিনিতে শেষ কৰিছোঁ কবিতাটো। মই এইখিনিতে দুটামান কথালৈ আহোঁ, মই আবৃত্তি কৰি গৈছোঁ। আবৃত্তি আপোনালোকে হয়তো জানে, হয়তো বহুতেই জানে বহুতেই নাজানে, ভগৱানে কৰিলে সকলো ঠিকে থাকে থাকিলে 2021 বৰ্ষত আবৃত্তি অষ্টম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হ'ব, 2018 চনত আবৃত্তি গুৱাহাটী বিশ্ববিদ্যালয়ত এটা ঐচ্ছিক বিষয় হিচাপে অন্তৰ্ভুক্ত হৈছে ইতিমধ্যে 2018 বৰ্ষত। আপোনালোকে যিখিনি আবৃত্তি কৰে, যিখিনি আবৃত্তি প্ৰেমী, আপোনালোকে গৰ্বৰে ক'ব পাৰে যে ভাৰতবৰ্ষত যিমান দিন আবৃত্তি জীয়াই থাকিব, অসমৰ নাম
সোণালী আখৰেৰে লিখা ৰ'ব। কিয়নো অকল অসমতেই নহয়, প্ৰথম ভাৰতবৰ্ষতেই নহয়, সমগ্ৰ বিশ্ব প্ৰথম আৰু এতিয়ালৈ একমাত্ৰ আবৃত্তি শিক্ষাগত বিষয় হিচাপে অন্তৰ্ভুক্ত হৈছে। সেয়া অসমৰ কাৰণে অতিকৈ সুখবৰ। অসমে গৌৰৱ কৰিব পাৰে, অসমীয়া আবৃত্তিয়ে গৌৰৱ কৰিব পাৰে যে অসমীয়া আবৃত্তি ভাৰতবৰ্ষত প্ৰথম শিক্ষাগত বিষয় হিচাপে অন্তৰ্ভুক্ত হৈছে। প্ৰচেষ্টা মোৰ অব্যাহত, আবৃত্তি যাতে কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্গত এটা সাংস্কৃতিক বিষয় হিচাপে অন্তৰ্ভুক্ত হয়, সংগীত নাটক একাডেমীত আবৃত্তি যাতে অন্তৰ্ভুক্ত হয়, তেতিয়া অন্তত আবৃত্তিক লৈ আমাৰ নতুন প্ৰজন্মই চিন্তা চৰ্চা কৰিব পাৰিব, বিভিন্ন ৰিচাৰ্চ কৰিব পাৰিব, ফেলোশ্বিপ পাব, স্কলাৰশ্বিপ পাব। আমি আবৃত্তিক লৈ পেলাই যথেষ্টখিনি আমি কাম কৰিব পাৰিম। আবৃত্তি আপোনালোকে অসমৰ আবৃত্তিয়ে যে এনেকুৱা এটা পৰ্যায় পাইছে সেই লৈ পেলাই গোটেই ভাৰতবৰ্ষই গৌৰৱান্বিত। বিশেষকৈ আজি অসমৰ বাহিৰে ভাৰতবৰ্ষৰ পশ্চিমবংগত আবৃত্তি অতিকৈ জনপ্ৰিয়। ত্ৰিপুৰাত আবৃত্তি অতিকৈ জনপ্ৰিয়। কোচবিহাৰত, তাৰপিছত উৰিষ্যাত আবৃত্তি অতিকৈ জনপ্ৰিয়, বিহাৰত আবৃত্তি জনপ্ৰিয়। আৰু এই প্ৰতি জেগাৰ পৰাই অভিনন্দনসূচক বাৰ্তা আহিছে, তেওঁলোকেও আবৃত্তিক শিক্ষা বিষয় হিচাপে অন্তৰ্গত কৰিবৰ বাবে প্ৰচেষ্টা চলাই আহিছে, দিহা পৰামৰ্শ বিচাৰিছে। আমাৰ এই প্ৰচেষ্টাক শলাগ লৈ বাংলাদেশৰ ঢাকা বিশ্ববিদ্যালয়ত আবৃত্তি বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিবৰ বাবে তেওঁলোকেও প্ৰচেষ্টা চলাইছে। আৰু আদৰ্শ হৈছোঁ আমি অসম। কোনে কৰিছে ডাঙৰ কথা নহয়, মই কৰিছোঁ। মই যদি নকৰিলোহেঁতেন হয়তো আপুনি কৰিলেহেঁতেন, আপুনি নকৰিলে আন কোনোবাই কৰিলেহেঁতেন, আবৃত্তি প্ৰেমী। কিন্তু গোটেই প্ৰচেষ্টাটো গৈছে অসমৰ পৰা, গতিকে মই গৌৰৱান্বিত, নিশ্চয় অসমীয়া হিচাপে আপোনালোকো গৌৰৱান্বিত। এইখিনিতে এটা হেৰি আহিছিলে, আলোড়নৰ পৰা এটা প্ৰস্তাৱ আহিছিলে ৰাম গগৈদেৱৰ পথাৰ কবিতাটো আবৃত্তি কৰি দিবৰ বাবে। এই কবিতাটোও যথেষ্ট দীঘল, মই এইটো কবিতাৰো অকণমান আবৃত্তি কৰি দিছোঁ। শাওনৰ মেঘমুক্ত নিৰাকাশ, সূৰ্যস্নাত ক্ৰেদময় সেই বিশাল পথাৰ, বিপুল সম্ভৱা নাঙলৰ শিৰলত সোণফলা মাটিৰ কামনা, ঘৰমুক্ত দেহ আৰু দেহাতীৰ সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা, পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিমতম মানুহৰ সংগ্ৰামৰ ইতিহাস, আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মই কবিতাটো এইখিনিলৈকে আবৃত্তি কৰি দিছোঁ। মই মোৰ এটি আচলতে শিশু কবিতা বুলিয়েই ক'ব লাগিব, কেইগৰাকীমান শিশুৱে এই কবিতাটো লৈ খুব মানে তেওঁলোকে এনজয় কৰিছে কবিতাটো। মই কবিতাটো আবৃত্তি কৰি দিছোঁ এবাৰ। কবিতাটোৰ নাম ফ্ৰী অফাৰ। আপোনালোকে জানেই আজিকালি যিটো কমাৰ্চিয়েল যিটো ছিষ্টেম, যিটো ষ্ট্ৰেটেজি, আপোনালোকে বজাৰলৈ গ'লে কিবা এটা কিনিলে কিবা এটা ফ্ৰী পায়, আৰু সেই ফ্ৰী আশাতেই আমি সেইখন দোকানলৈকে যাওঁ, কাৰণ আমি ফ্ৰী পাম তাত কিবা এটা,
এটা কিনিলে এটা ফ্রি পাম। মোৰ এখন দোকান আছে, আহিবচোন কেতিয়াবা। মোৰ দোকানত বহুত ফ্রি অফাৰ আছে, এটা কিনিলে আন এটা ফ্রি। যদি মৰম কিনে অভিমান ফ্রি, সুখ কিনিলে শান্তি ফ্রি, দুখ কিনিলে হাঁহি ফ্রি, খং কিনিলে মৰম ফ্রি, ক্ষোভ কিনিলে স্বাভিমান ফ্রি, শ্রম কিনিলে ঘাম ফ্রি, অশ্রু কিনিলে আনন্দাশ্রু ফ্রি। যদি অস্ত্র কিনে বারুদর সলনি দুপাহ গোলাপ ফ্রি। ক্ষমা করিব, মোৰ দোকানত হতাশা নাই, তার সলনি দিব পারো উদ্যম। উদ্যম কিনিলে সপোন ফ্রি, সপোন কিনিলে বাস্তব ফ্রি। তাতোকৈ আকর্ষণীয় অফার কি জানেনে? মোৰ দোকানলৈ আহি কিবা কিনক বা নিকিনক, মোৰ দোকানলৈ অহাৰ বাবদ এহাল কপৌ চৰাই ফ্রি। আহিবচোন কেতিয়াবা সময় পালে মোৰ দোকানখনলৈ। ধন্যবাদ। শেষৰ পংক্তিটো অন্তৰীপ কাকতিয়ে মোক সৈয়দ আব্দুল মালিকদেৱৰ মই অসমীয়া কবিতাতেই শেষৰ পংক্তিটো আবৃত্তি কৰিব দিছে। শেষৰ পংক্তিটো মই উলিয়াই লৈছোঁ। জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ। এইটোৰ গীতি ৰূপটো চাগে আপোনালোকে সকলোৰে হৃদয় চুই যায়। এইটো সকলোৱে হয়তো শুনিছে, জীৱনে মৰণে মই চিৰদিন অসমীয়া। এই গীতটি গাইছিলে, মই ঠিক পাহৰিলোঁ যিগৰাকী শিল্পী, কাৰোবাৰ মনত আছে যদি মোক মনত পেলাই দিলে মই খুবেই সুখী হ'ম। মই এই মুহূৰ্তত পাহৰি গ'লোঁ। দীপালী বৰঠাকুৰৰ, তেওঁ আছিলে ককায়েকৰ ছোৱালী, আমাৰ শ্ৰদ্ধাৰ দীপালী বাইদেউৰ ককায়েকৰ ছোৱালী আছিলে তেওঁ। কি বৈঠকো আছিলে একেবাৰে মই মনলৈ আহিব পৰা নাই, ক্ষমা কৰিব। আৰু সেই গীতটি শুনি ভূপেন হাজৰিকাদেৱেও অশ্ৰু নিগৰাইছিলে। এইখিনিতে আৰু এটা অনুৰোধ আহিছে, অন্তৰীপ কাকতিয়েই কৰিছে, হিৰুদাৰ হীৰেণ ভট্টাচাৰ্যদেৱৰ মোৰ দেশ কবিতাটি। এই কবিতাটি আচলতে সেই আধাতে এৰি দিলে বেয়া হয়, কবিতাটো অলপ দীঘল, আপোনালোকে অলপ সহ্য কৰি শুনিব লাগিব। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ, মোৰ দেশ, মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুতে ৰচে শৈশ নোৱাৰী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলডোল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ, বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ, তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ
নতুন যাত্রা, এনে বহু যাত্রার সেই মোর দেহ, যার বুকুর ওমে মুখ দিছে ভালপোয়ার আনন্দ, যৌবনের প্রাচুর্য জীবনের এক নতুন অর্থ। এই দেশের প্রতিটো পুয়াই মূলই লুকাই আনে ঐশ্বর্যর বিপুল সম্ভার, প্রতিটো ঋতুয়ে মুখ দিয়ে যায় জীবনের আশীর্বাদ, প্রতিটো সন্ধ্যায় মূলই লই আনে স্নিগ্ধ ফুলের সুবাস। এই দেশের বাবেই মই জিয়াই আছো, এই দেশের বাবেই মই জিয়াই থাকিবলৈ মরণপণ করছো। রনুয়া বনুয়া হালুয়া এই সকলের মাজতে মই আছো মোর দেশের বাবে, অনৈক্যর মাজত ঐক্য হই, সংহতির মাজত বিরোধর মাজত সংহতির সম্ভাবনা হই মই আছো। জীবনে মরণে শয়নে সপোনে এই দেশের আহ্বান মই শুনিছো, শত্রু মিত্র সকলকে মই চিনিছো, সিহঁতর অন্তর মই বিশ্বাসে চিনিছো। শান্তির চড়াই জুড়িক আজলি ভরাই মই দিছো ভরালর এমুঠি ধান, পরাণর একোটি গান, আর তো মোর একো নাই, মোর দেহ মোর কল্লোলিত সপোনের উত্তাল তরঙ্গই মোক লই যায় গভীরর পরা গভীরতরলৈ, আদর্শর কঠিন পর্বত মূললৈ। ধন্যবাদ। রুচিরা আসিলে রিদম থকা কবিতা এটা আবৃত্তি করব দিছে। জ্যোৎস্না গোস্বামী নয়, জ্যোৎস্না গোস্বামী উত্তর দিলে মানে অশেষ ধন্যবাদ মই পাহৰি গৈছিলোঁ, সংগীতা বৰঠাকুৰে গাইছিলে গীতটি, মোৰ অতিকৈ প্ৰিয়, মই মানে সেইখিনি সময়ত আচলতে মোৰ মনলৈ নাহিলে, খুবেই অশেষ ধন্যবাদ জ্যোৎস্না গোস্বামীলৈ। ৰুচিৰ আছিলে মোক ৰিদমৰ কবিতা এটা আবৃত্তি কৰিব দিছে। ৰুচিৰ আছিল নিজেও এগৰাকী খুব ভাল আবৃত্তিকাৰ, মই কৈছোঁৱেই মমতাৰ চিঠি কবিতাটোত তেওঁ অভিনয় কৰিছে, বিমূৰ্তময় নিশাটি তেওঁ আংগিকেৰে অভিনয় কৰিছে, আংগিক অভিনয়। মই ৰিদমৰ কবিতা বুলি ক'লে অসম কিশোরীরে মনত পড়ে, অসম কিশোরী রায়চুরী মানে অম্বিকাগিরি রায়চুরী দেবর যিখিনি কবিতা, অধিকাংশই কবিতায় তেওঁ হৃদমত বান্ধি থৈছে, গতিকে মই হৃদমৰ কবিতা এটা আবৃত্তি কৰোঁ। এইখিনিতে বাংলাদেশৰ পৰা এজনে কমেন্ট কৰিছে, পারভেজ চৌধুরী, তেখেত নিজে খুব ভাল আবৃত্তিকার, আবৃত্তি সংগঠক, তেখেতে লিখিছে, অসমীয়া ভাষায় রচিত কাব্য পংক্তির ভাবার্থ না বুঝলেও কণ্ঠ নিঃসৃত আবেগের প্রকাশ অন্তরে বিচ্ছে। আপনাদের হয়তো বুঝি পাইছে কি কৈছে, যে তেখেতে ভাষা বুঝি পোৱা নাই, কিন্তু ভাষার পংক্তির ভাবার্থ তেখেতে বুঝি না পালেও কণ্ঠর জড়িয়ে তেখেতে আবেগ, কবিতার আবেগে তেখেত অন্তর বিন্ধিছে। অশেষ অশেষ ধন্যবাদ পারভেজ চৌধুরীদেব। মই অম্বিকাগিরি রায়চৌধুরীদেবর দুটিমান কবিতার দুটিমান সৰু সৰু পংক্তি মই আবৃত্তি কৰি দিছোঁ। হাহ তলবল নির্ভয় চিত ও মোর দেশর জিয়ারিব, দেশর মাটিত ঘরর ভেটিত খোপ নেরিবি খোপ তীর, খোপ নেরিবি খোপ তীর,
খোপ নেড়িবি খোপ তীর চুরির মানু খোপ নেড়িবি কনর মানু ভয় না খাবি হিম সিংহর শিপার দরে দিক বদরর দৃঢ়তারে খোপ তীর খোপ তীর মেরু পোনাই বুকু ফিন্দাই জিয়ার যুঁজত জয়ী হ তই ভাঙিব লাগিব শিল তই ভাঙিব লাগিব শিল নোৱাৰো বুলিলে নহব যে ভাই ঢিলতে পৰিব ঢিল তই ভাঙিব লাগিব শিল ভাই ভাঙিব লাগিব শিল শতজনমৰ কলুহ কাঢ়িবা পুঁজি সাঁচি থোৱা গোলামী গৰিমা অতুৱাই নিব বাঢ়িব মহিমা তেহে কলা বগা হব মিল তই ভাঙিব লাগিব শিল ভাই ভাঙিব লাগিব শিল এইটো এইটো নহয় জেল দিয়া ভাই এইটো নহয় জেল দিয়া দুখ ধৰাৰে ধূলিমলি ধুই নিয়া ভাই ধুই নিয়া ভাই ধুই নিয়া ধুই নিয়া ভাই ধুই নিয়া এইটো নহয় জেল দিয়া ভাই এইটো নহয় জেল দিয়া জাগ দেখাতে যে জাগ জাগ দেখাতে যে জাগ আজে জাগ আগ্নেয় গিরি ওকারি জাগ এরা হরে গাথি ভাঙি করি করি কর্মধারারে ধরণী থাক জাগ দেখাতে যে জাগ জাগ দেখাতে জাগ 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 দেখাতে জাগ জাগ দেখাতে জাগ আজি জাগ স্বর্গ মর্ত কপাই জাগ বিনাশী জাতির দুঃখ দারিদ্র ঘৃণিত গুলামি কালিমা দাগ জাগ দেখাতে জাগ জাগ দেখাতে জাগ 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 দেখাতে জাগ ভাঙি গুড়ি করা ধুমুহ আহিছে আহক বিম্ব হবদে বজ্র গাজিছে গাজক আগ্নেয়গিরি উল্কা উড়িছে উড়ক ভূমিকম্পত ধরণী ফাটিছে ফাটক আকাশ লঙ্ঘিত প্রলয় নাচিছে নাচক দৈত্য দানব শত্রু নামিছে নামক খোপ নেড়িবি খোপ তীর খোপ নেড়িবি খোপ তীর খোপ নেড়িবি খোপ তীর চুরির মানু খোপ নেড়িবি কনর মানু ভয় না খাবি হিম সিংহর শিপার দরে দিক বলয়র দৃঢ়তারে নিজর দেশত নিজর মাটিত নিজর ঘরত নিজর ভেটিত খোপ নেড়িবি খোপ তীর খোপ নেড়িবি খোপ তীর খোপ নেড়িবি খোপ তীর জিয়ার যুঁজত জয়ী হ ধন্যবাদ আমার সময়ও যথেষ্ট হয়ে আহিছে লাহেকে শেষ কৰিবই লাগিব অনুষ্ঠানটো যিহেতু এটা নিৰ্দিষ্ট সময়ৰ বাবে এই গ্ৰুপটোত মই আহিছিলোঁ ময়ূৰী শইকীয়াই অনুৰোধ কৰিছে সাগৰ দেখিছা এই সাগৰ দেখিছা কবিতাটো দেৱকান্ত বৰুৱাদেৱ কলংপাৰৰ কবি আমি আবৃত্তিকাসকলে জনাটো উচিত যে ৰোমান্টিক যুগৰ আৰম্ভণি দেৱকান্ত বৰুৱাই ৰোমান্টিক যুগৰ সূচনা কৰিছে দেৱকান্ত বৰুৱাদেৱে মই তেখেতৰ সাগৰ দেখিছা কবিতাটো আবৃত্তি কৰি দিছোঁ সাগৰ দেখিছা দেখা নাই কেতিয়াও ময়ো দেখা নাই শুনিছো তথাপি নীলিম শরীর রাখি বাধাহীন উর্মিমালা আছে দূর দিগন্ত বিয়াবি মোর ই অন্তর খনি সাগরের দরে নীলা বেদনারে দেখা নাই তুমি উঠিছে মরিছে অধিছে মরিছে যদি বাসনার লক্ষ্য ধৌ তোমারই স্মৃতি সীমা চুমি শুনা নাই মোর সাগরতে তুমি ধুমুহার উতলা সঙ্গী বুঝা নাই অনুভব করা নাই ফুলনিতে বসন্তর কোমল ইঙ্গিত দেখিছা তো রামধেনু বারিষার দাওরতে পোহরর মোহন গৌরব প্রেমর পোহর দেপ্ত মোর হিয়া আকাশত দেখিছানে রঙর উচ মাজনিশা সার পাই শুনিছানে কেতিয়া বা কেতেকি হিয়া ভগা মাত দেখি ভাবিছা তো এটিবার ভাবিছানে এটিবারও পক্ষীর ডিঙিত কান্দে মানুষর বুকর সংবাদ
মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়া হিনা প্ৰিয়া, তুমি জানা মাথো তুমি তুমি মই মই, তুমি তো নাজানা হাই, তুমি তো নাজানা কিয় বাৰু কিয়, তুমি তো নাজানা হাই কিয় বাৰু কিয় আমি গাথো জয় পৰা মালতীৰ জয়ৰ গৌৰৱমালা, মেনলৰ সোণালী কাৰেং সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি, হৃদয়ৰ ৰঙাতে যে ঢালি প্ৰতিমাৰ পখালো চৰণে কিয়, তুমি নুবুজিবা সখী কেন বেদনাতে হস্তিতি প্ৰতিষ্ঠা কৰা দেৱী কি বিসৰ্য আমি বিজয়ৰ বিফল সন্ধ্যাত, সন্ধ্যা আহিছে নামি থক হেৰা নালাগে জ্বলাব চাকি দুটি নয়নৰ সভা সহজী প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ ঘোৰ জগতৰ। ধন্যবাদ, লগতে ক্ষমা বিচাৰিছোঁ, মই কবিতাটো মোৰ আচলতে লাগি লাগি গৈছে মাজে মাজে, কবিতাটো মুখস্থ নহ'লে অকণমান অসুবিধা হয়, সেইটো মই বাৰুকৈ অনুভৱ কৰোঁ, কবিতা আচলতে মুখস্থ থাকিব লাগে, মুখস্থ নাথাকিলে কবিতা আবৃত্তি কৰিবলৈ খুবেই অসুবিধা। বাংলাদেশৰ পৰা আৰু এজনে কমেণ্ট কৰিছে, ডক্টৰ নিমাই মণ্ডল, মই তেখেতৰ কমেণ্টটো পঢ়াৰ আগতে মই তেখেতৰ বিষয়ে কৈ দিওঁ। ডক্টৰ নিমাই মণ্ডল বিশ্বৰ প্ৰথমজন তথা আজিলৈ একমাত্ৰ আবৃত্তিৰ ডক্টৰেট, আবৃত্তিত আৰু দ্বিতীয়জন কোনেও ডক্টৰেট লোৱা নাই, এইজন নিমাই মণ্ডল, তেখেতে বাংলাদেশৰ পৰা কমেণ্ট কৰিছে। দেখছি উপম শইকীয়া মহান মানুহ যাৰা তেখেতে যথেষ্ট লিখিছে, তেখেতে মই তেখেতে লিখিছে কবে ঢাকা বিশ্ববিদ্যালয়ে আবৃত্তি বিভাগ খুলবে, তেখেত আশাবাদী, তেখেতে চেষ্টা কৰি আছে, যথেষ্ট প্ৰচেষ্টা চলাই আছে, মোৰ শুভকামনা তেখেতৰ লগত আছে, তেখেতৰ লগত তেখেতে মোৰ লগত যথেষ্ট বাৰ্তালাপ কৰে, আবৃত্তিটো ঢাকা বিশ্ববিদ্যালয়ত বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিবৰ বাবে তেখেতলৈ মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। প্ৰথমতেই মোক এটা কবিতাৰ বাবে অনুৰোধ কৰিছিলে, মই পিছত কৰিম বুলি ক'লোঁ, মমতাৰ চিঠি কবিতাটো, আৰু হয়তো সেই কবিতাটো আবৃত্তি কৰিয়েই আজি অনুষ্ঠানটো সামৰিব লাগিব। হেম বৰুৱাদেৱৰ মমতাৰ চিঠি, নাৰী আৱেগ, নাৰী কণ্ঠৰ কবিতা, তথাপিও মই চেষ্টা কৰিছোঁ, আপোনালোকে কিমানখিনি গ্ৰহণ কৰিব পাৰে সেইটো মই নাজানো। ইফ ইউ আৰ কামিং ডাউন টু দ্য নেৰোজ অফ দ্য ৰিভাৰ কিয়াং, প্লিজ লেট মি ন' বিফ'ৰ হেণ্ড এণ্ড আই উইল কাম আউট টু মিট ইউ এজ ফাৰ এজ শ্ব' ফু চা এজৰা পাউণ্ড, মৰমৰ এয়া মম এডাল জ্বলাই লৈছোঁ, আজি বহু দিনৰ মূৰত তোমালৈ চিঠি লিখিবলৈ, বাহিৰৰ উৰুঙা বতাহ যাকে মমডাল আহি কোবাইছেহি, চাওঁ খিৰিকীখন জপাই দিওঁ, সাত বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে, আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ,
মোৰ গাত সেই অচিনাকি নিচা বাৰুকৈয়ে লাগিছিল। সেইদিনা আছিল কাতিৰ গৰিহণা এটা কোমল পোৱা, পদূলিত তলসৰা শেৱালিবোৰ উপচি আছিল, আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনাতে হালধীয়া জন্তু নাওখন হৈ আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ, মই লোৱা কঁকালৰ ৰঙাৰিহাখনলৈ তুমি বাৰু তেনেকৈ কিয় একেথৰে চাইছিলা? মোৰ কেনে লাগিছিল জানা? তুমি যেন কোনোবা দূৰ বিদেশৰ স্বপ্নটোৰ আলোকৰ মানুহ, আৰু মই যেন তলসৰা এবা শেৱালি। সেইদিনা মন সাগৰত মোৰ এৰি অহা আৰু আহি পোৱাৰ অলেখ ঢৌৰ কঁপনি জাগিছিল। তোমাৰ জানো এইবোৰ কথা মনত নাই? আমাৰ দেউতাই যে চিঠিত লিখিছিল, আই তই নতুন ঘৰখনত হাঁহি মাতি থাকিবি, এইবোৰ 7 বছৰৰ আগৰ কথা। মোৰ যে সকলোবোৰ পুৰণৰ সাধু যেন লাগে। জেঠমহে দেউতাৰ বছৰেকীয়া হৈ গ'ল, তোমাৰ বাবুল এতিয়া বৰটো হৈছে, তাৰ ওপৰ পাৰিত এধান মানে ডালিমগুটি যেন তাত অকণি গজিছে, সি যে মোক একেবাৰে এৰিকে নিদিয়ে, কেতিয়াবা মোৰ যে ইমান খং উঠে। তুমি নাই নহয় সেইকাৰণে। সি বাৰু মোৰ বগা সাজযোৰলৈ এনেদৰে তথালেখি চাই থাকে কিয়? তাৰ উপজাৰে পৰা এইযোৰ কাপোৰ চিনাকি, সেইকাৰণে নহয়। বাবুল এতিয়া বৰটো হৈছে বুজিছা, আৰু ডাঙৰ হ'লে স্কুলত তাক নাম লগাই দিম। স্কুলত থকা সেই সময়খিনি মোৰ যে বুকুখন তিনি উদং হৈ থাকিব ভাই। আৰু কি লিখিম, বিশেষ একো নাই, মোৰে সপোন। তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবা দেই, মই ভোক দৈৰে ভটিয়াই গৈ বুঢ়ালৈ তোৰ বুকুৰ পৰা তোমাক ৰিঙিয়াই মাতিম। তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবলৈ নাপাহৰিবা দেই, মৰম ল'বা, ইতি তোমাৰ মমতা। পুনৰ এইবাৰ বুজিছা, মাঘৰ বিহুৰ মেজি জুই কুৰা বৰ ৰঙাকৈ জ্বলিছিল, আমাৰ আইতাৰ কণী ছাগলীজনীৰ দুটা পোৱালি জগিছে, এটা সুতি বগা আৰু আনটো পখৰা। ধন্যবাদ, মই কবিতাটো কৰাৰ পিছতে মই এটা কথা প্ৰথমতে কৈ দিওঁ। কবিতাটো আৰম্ভণিতে এটা কথা আছিলে যে বাহিৰৰ উৰুঙা বতাহ যাকে মমদাল আহি কোবাইছেহি, চাওঁ খিৰিকীখন জপাই দিওঁ। আমি যিমান এই কবিতাটোৰ আবৃত্তি শুনিছোঁ, সংগীত ব্যৱহাৰ কৰিছে বা অভিনয়েৰে পিকচাৰাইজেশ্যন কৰিছে ইউটিউবত চাইছোঁ, সকলোৱে এই ঘৰৰ খিৰিকীখন দেখুৱাইছে, পৰ্দাখন দেখুৱাইছে, পৰ্দাখন লৰিছে, বা মিউজিকতো সেই খিৰিকীখন জপাই দিয়াৰ এটা শব্দ। আচলতে হেম বৰুৱাদেৱে এই খিৰিকীখন মমতাৰ হৃদয়ৰ খিৰিকীখনৰ কথা কৈছে। বাহিৰৰ উৰুঙা বতাহ যাক, এই যে একেবাৰে শেষৰ শব্দটো কবিতাটোত, দুটা পোৱালি জগিছে, এটা সুদ বগা আনটো পখৰা, অনেক ৰঙৰ সংমিশ্ৰণ,
এই যে বাহিৰৰ বতাহজাক, সেই বতাহজাক অঁতৰাই এতিয়া হৃদয়ৰ খিৰিকীখন বন্ধ কৰি সম্পূৰ্ণ তেওঁৰ স্বামীৰ লগত কটাব বিচাৰিছে সেই সময়খিনি। গতিকে এইটো আপোনালোকে লক্ষ্য কৰিব ভৱিষ্যতলৈ। বহুত অনুৰোধ আহি আছে, নীলেন দাৰ কবিতাও আবৃত্তি কৰিব কৈছে, কিন্তু সময় ইতিমধ্যেই শেষ হৈ আহিছে। মোক এঘণ্টা বুলি কৈছিলে, এঘণ্টাও ইতিমধ্যে অতিক্ৰম কৰিছে। ভৱিষ্যতে আকৌ কেতিয়াবা সময় সুযোগ পালে আপোনালোকৰ সন্মুখলৈ আহিম। আপোনালোক সকলোৱে কুশলে থাকক, চিকিৎসক চৰকাৰৰ নীতি নিৰ্দেশনা মানি আপোনালোকে মাস্ক পৰিধান কৰি সামাজিক দূৰত্ব, সামাজিক ব্যৱধান ৰাখি আপোনালোকে কৰোণাৰ সৈতে যুঁজ দিয়ক। আমি হয়তো ভৱিষ্যতে কৰোণাৰ লগত সহবাস কৰিব লাগিব, গতিকে আমি আটাইয়ে কৰোণাৰ সৈতে যুঁজ দিব লাগিব। ঈশ্বৰক প্ৰাৰ্থনা কৰক যাতে এই যিটো ভয়াৱহ অগ্নিকাণ্ড, তাৰ পৰা যাতে সেই গাঁওবাসী বা আমি আমাৰ গোটেই অসমীয়া অসমখন যাতে আক্ৰান্ত নহওঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক অতি সোনকালে সেই অগ্নি নিৰ্বাপন হওক। আমি আটাইয়ে কুশলে থাকিম, আমি কাম কৰি যাম, ভৱিষ্যতে পুনৰ লগ পাম, সেই আশাৰে মই আজি আপোনালোকৰ পৰা ইয়াতেই বিদায় লৈছোঁ। পুনৰবাৰ মই এই গোষ্ঠীটো, আলোড়ন গোষ্ঠী, এই গোষ্ঠীটোক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক আজি এইখন সুযোগ দিয়াৰ বাবে, মোক ইয়ালৈ আমন্ত্ৰণ কৰি অনাৰ বাবে। আৰু বিশেষকৈ অংকুৰ বৰুৱা, তেওঁ মোৰ লগত যোগাযোগ কৰিছিলে, তেওঁলৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। পুনৰ ভৱিষ্যতে লগ পোৱাৰ আশা কৰিছোঁ। শুভৰাত্ৰি।